নমস্কার এই মুহূর্তত আহি পৰিছে সন্ধিয়াৰ কিবা এটা বিগ ব্ৰেকিং নিউজ আজি হৈছে 22 জুন গোটেই অসম তথা ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা যুগত হৈছে কিবা এটা গুৰুত্বপূৰ্ণ খবৰ এনেবোৰ খবৰ নিতে পাই থাকিবলৈ চেনেলটো ছাবস্ক্রাইব কৰি ভিডিঅটোত এটা লাইক কৰিবলৈ নাপাহৰিব আজিৰ আমাৰ প্ৰথমটো খুবেই গুৰুত্বপূৰ্ণ খবৰ হৈছে অসমবাসীৰ বাবে এটা ডাঙৰ খবৰ PM কিষাণৰ প্ৰতিজন হিতাধিকাৰীয়ে যদি নতুনকৈ আবেদন কৰিছে সেইসকল ব্যক্তিৰ বাবে এটা ভাল খবৰ কেনেকুৱাকৈ আপোনাৰ এপ্ৰুভ কৰি ল'ব ফৰ্মটো লগতে আত্মসহায়কৰ প্ৰতিজন সদস্যৰ বাবে এটা ভাল খবৰ কিয়নো 10,000 টকাৰ এছএমএছ আহিছে নে নাই আপোনাৰ মোবাইলত যদি মেছেজটো অহা নাই তেন্তে আপুনি কি কৰিব কিয়নো যিসকল ব্যক্তিৰ ফৰ্মটো এপ্ৰুভ হৈছে আৰু এপ্ৰুভ হোৱাৰ পিছত কিন্তু আত্মসহায়কৰ 10,000 টকাৰ এছএমএছটো আহিছে যদি আপোনাৰ ফলত অহা নাই তেন্তে নিশ্চয় আপুনি কমেণ্ট কৰিব লগতে নতুনকৈ আপুনি ৰেচন কাৰ্ড আবেদন কৰিব পাৰিব কেৱল ইয়াই নহয় অৰুণোদয় আঁচনিৰ বাবে কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ মুকলি হৈছে লগতে কেইবাটাও ৰাজনৈতিক খবৰৰ লগতে অৰাজনৈতিক খবৰ যুগুত হৈছে আজিৰ আমাৰ প্ৰথমটো খুবেই গুৰুত্বপূৰ্ণ খবৰ হৈছে অসমবাসীৰ বাবে এটা ডাঙৰ খবৰ নিৰ্বাচনত শিক্ষকে আমাক ভোট দিয়া নাই দেরিকৈ যোৱা শিক্ষকৰ ভোট আমাক নালাগে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ হুংকাৰ নিৰ্বাচনত শিক্ষকে আমাক ভোট দিয়া নাই দেরিকৈ যোৱা শিক্ষকৰ ভোট আমাক নালাগে বুলি মন্তব্য কৰিছে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সময়মতে বিদ্যালয়লৈ যোৱা শিক্ষকে আমাক ভোট নিদিলে আমাৰ দুখ লাগে ঘোষ লৈ হাত দঙা মানুহৰ ভোট আমাক নালাগে এক ৰকম নোখোৱাকৈ কাম কৰা কৰ্মচাৰীসকলে ভোট নিদিলে আমি দুখ পাওঁ সংবাদমেলত অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ এটা ডাঙৰ মন্তব্য নিৰ্বাচনত শিক্ষকে আমাক ভোট দিয়া নাই বুলি মন্তব্য কৰিছে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই লগতে ক্ষোভ প্ৰকাশ কৰিছে দেশজুৰি বলবৎ হ'ল নতুন আইন প্ৰশ্নকাকত ফাদিল কৰিলেই হ'ব কঠোৰ শাস্তি দেশজুৰি বলবৎ হ'ল এখন নতুন আইন পৰীক্ষা কলাই দেশত আহি গ'ল কঠোৰ আইন দেশজুৰি বলবৎ লোক পৰীক্ষা অধিনিয়ম 2024 হয় আপুনি ঠিকেই শুনিছে অভিষেক চৰকাৰে এটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিছে নীট আৰু UGC আৰু NET পৰীক্ষাক লৈ সৃষ্টি হোৱা বিতৰ্কৰ পিছতে আইন বলবৎ কৰা হৈছে এতিয়াৰ পৰা প্ৰশ্নকাকত ফাদিল কৰিলে হ'ব কঠোৰ শাস্তি 10 বছৰ পৰ্যন্ত জেল 1 কোটি টকাৰ জৰিমনা হ'ব প্ৰশ্নকাকত ফাদিল হ'লে দেশজুৰি বিভিন্ন পৰীক্ষাৰ প্ৰশ্নকাকত ফাদিল হোৱাৰ অভিযোগ উত্থাপিত হৈছে আৰু ইয়াক উত্থাপিত হোৱাৰ পিছতে দেশত বলবৎ হ'ল এখন নতুন আইন তাৰ পিছত অসমবাসী ৰাজ্যোগ জনাইছে আমাৰ 3 নম্বৰটো খুবেই গুৰুত্বপূৰ্ণ খবৰ লগতে এটা ডাঙৰ খবৰ কলংকৰ কাৰ্যালয়লৈ অহাসকল সাৱধান কিয়নো কেন্দ্ৰীয় চৰকাৰে নিৰ্ধাৰণ কৰি দিলে সময়সূচী কলংকৈ কাৰ্যালয়লৈ অহাসকল সাৱধান হওক কিয়নো পলমকৈ কাৰ্যালয়লৈ আহিলে লোৱা হ'ব ব্যৱস্থা দেশজুৰি সময় নিৰ্ধাৰণ কৰিছে কেন্দ্ৰ চৰকাৰে 15 মিনিটকৈ অধিক সময় পলম কৰিব নোৱাৰিব অফিচলৈ আহোঁতে 15 মিনিটকৈ পলমকৈ কৰ্তব্যলৈ আহিলে কৰ্তন কৰা হ'ব 8 দিনৰ মজুৰি কোভিডৰ সময়ত বন্ধ হোৱা বায়োমেট্ৰিক ছিষ্টেম পুনৰ উপলব্ধ কৰা হ'ব সকলো অফিচত পলমকৈ কাৰ্যালয়লৈ অহাসকল সাৱধান হৈ যাওক কিয়নো চৰকাৰে কেইবাটাও গুৰুত্বপূৰ্ণ পন্থা হাতত লৈছে তাৰপিছত অসমবাসী ৰাজ্যোগ জনাইছে আমাৰ 2 নম্বৰটো খুবেই গুৰুত্বপূৰ্ণ খবৰ লগতে এটা ডাঙৰ খবৰ স্বাস্থ্য বিভাগৰ দায়িত্ব লৈ অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ 6টাকৈ বৃহৎ ঘোষণা স্বাস্থ্য বিভাগৰ দায়িত্ব গ্ৰহণ কৰি কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিছে কেবিনেট বৈঠকত বিৰল কৃতিত্বৰ অধিকাৰী হ'ল GMCH হয় আপুনি ঠিকেই শুনিছে এটা ডাঙৰ খবৰ এটা গুৰুত্বপূৰ্ণ খবৰ মুকলি হৈছে কিয়নো ব্ৰেইন ডেড ৰোগীৰ পৰা বৃক্ক সংৰোপণৰ GMCHত আৰু 2জন ব্যক্তিৰ সফলতাৰে সংৰোপণ কৰা হৈছে বৃক্ক নিঃসন্তান লোকৰ বাবে GMCHত সফলতাৰভাৱে কাম কৰি চলি আছে আৰু নিঃসন্তান দম্পতীৰ বাবে GMCHত IVFৰ সুবিধা কেৱল ইয়াই নহয় 75,000ৰ পৰা 1 লাখ টকাৰ ভিতৰত খৰচ হ'ব IVFৰ বাবে ভৱিষ্যতে GMCHত লিভাৰ সংৰক্ষণৰ লক্ষ্য স্বাস্থ্য বিভাগৰ GMCHত 8জন ৰোগীক মেৰুদণ্ড সংৰোপণ সফলভাৱে সম্পূৰ্ণ হৈছে আয়ুষ্মান কাৰ্ডৰ ওপৰত নিয়ন্ত্ৰণ অনাৰ আশা দিছে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই GMCHত উপস্থিত হৈ প্ৰথমখন বৈঠকত মিলিত হয় অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই স্বাস্থ্য বিভাগৰ দায়িত্ব গ্ৰহণ কৰি কেইবাটাও গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই তাৰপিছত অসমবাসী ৰাজ্যোগনে সমাৰ 3 নম্বৰটো খুবেই গুৰুত্বপূৰ্ণ খবৰ লগতে ডাঙৰ খবৰ গৰমত অগ্নিকুণ্ডত পৰিণত পবিত্ৰ মক্কা হাজাৰ হাজাৰ হয় বন্ধুসকল অভিষেকত হাজাৰ হাজাৰ মানুহ বিপদত পৰিছে হাজাৰ অতিক্ৰম কৰিলে নিহিত হজ যাত্ৰীৰ সংখ্যা পবিত্ৰ মক্কাত হজ যাত্ৰীৰ হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে প্ৰচণ্ড গৰমত বৰ্তমানলৈ নিহিত হৈছে 1,100 অধিক হজ যাত্ৰী আৰু অধিক
বৃদ্ধি পাব মৃতকৰ সংখ্যা হিটষ্ট্ৰকত আক্ৰান্ত হৈছে চিকিৎসাধীন 2000ৰ অধিক হজযাত্ৰী নিহিতসকলৰ ভিতৰত আছে শতাধিক ভাৰতীয় হজযাত্ৰী 51 ডিগ্ৰী পৰ্যন্ত হৈছেগৈ তাপমাত্ৰা হজযাত্ৰীৰ ভিতৰৰ মাজতে মূৰ্চা গৈছে কেইবাজন লোক কেৱল ইয়াই নহয় হজযাত্ৰীৰ ভিৰৰ মাজতে মূৰ্চা গৈছে কেইবাজন লোকে সমগ্ৰ বিশ্বৰ প্ৰায় 1.8 মিলিয়ন লোকৰ আগমন হৈছে মক্কালৈ তথ্যবিহীন বহু হজযাত্ৰীৰ আগমন হৈছে মক্কালৈ মৃতদেহসমূহৰ পৰিয়ালক গতাই দিয়াৰ বাবে যোগাযোগ কৰিছে চৌদীৰ চৰকাৰে ঘূৰাই পঠিয়াব নোৱাৰা মৃতদেহৰ জানাজা সম্পূৰ্ণ কৰিব চৰকাৰৰ তৰফৰ পৰা হয় বন্ধুবান্ধীসকল গোটেই অসম তথা ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা যুগুত হৈছে কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ এনেবোৰ খবৰ নিতে উপায় থাকিবলৈ চেনেলটি ছাবস্ক্ৰাইব কৰি ভিডিঅ'টো এটা লাইক কৰিবলৈ নাপাহৰিব চ' থেংক ইউ ফৰ ৱাটচিং ফুল ভিডিঅ'